কৰি পেলাই খাই আছো গুটে ঘৰখন সরকার ফেবা কিবা আসনি পাইছে নে বহুত আহিছে ছাপহা কহিউ নিছে কিন্তু আমি বহুত চাই পয়সা না পোৱা না নিলে কুমা কি কব দেৱালে দিনে আপোনালোকৰ ইয়া পা কিমান থাকিও যায় বাৰু দিনে আমি 6000 7000 কে বনাও দেৱালী পৰ্বটোত কিমান সর্বমুঠ কিমান থাকিও যায় আপোনালোকৰ ইয়া পা 8000 ওপৰ যায় 8000 ওপৰ যায় 8000 আছে হয় 1 লাখ উৎসাহই হৈ যায় আচ্ছা আপোনালোকে এই মাটি বাসনৰ লগত আৰু কি কি বনাই বুলি কৈছিল আমি টেকেলি সৰু ধুনাবান চাকি সকলোখিনিয়ে বনাওঁ বিহুত পাব বহাগ বিহুত পাব এনেকে আনছি দিনতো পাব আমি বনাই থোৱাই থাকে আমি অনবৰত কাম নাই এইটো কামে আপোনাৰ এতিয়া বয়স কিমান মান হ'ল 105 বছৰ খোজ কাঢ়িব নোৱাৰো ভাত খাব নোৱাৰো আপুনি আগতে মাটি চাকি ফাকি বনাইছিলে নে বনাইছিল আপুনিয়ে প্ৰথম নহয় জানো মাটি চাকি বনাব পা আপোনাৰ যেতিয়া লোকে স্বাস্থ্য ভাল আছিলে তেতিয়ালৈকে আজিলৈকে চৰকাৰ মানুহ ইয়ালে কোনোবা আহিছিলে নি নাই নাই অহা চৰকাৰ পৰা এই কুটি শিল্পৰ ওপৰত একো সহায় অনুমতি একো নাই দিয়া একো নাই পোৱা চৰকাৰী চাকৰি একো নাই হয় সকলোৱেই মাটি শিল্পৰ ওপৰত মাটি শিল্পৰ ওপৰত 5 বছৰত যে ভূমিকম্পটো আহিছিলে হয় সেইটোতে মোৰ ল'ৰা এটা খোজ কঢ়া দৌৰি ফুৰা হয় সংগ্ৰহ কৰিছিলে